হেল্ল' প্ৰিয়ান মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এয়া বনাবলৈ ওলাইছোঁ ৰাতিপুৱা ব্ৰেকফাষ্টৰ কাৰণে ইডলি পিঠা আৰু এয়া চাউলখিনি ৰাতি তিয়াই থৈ দিছিলোঁ এতিয়া চাউলখিনি মিক্সিত মাৰি লওঁ এনেদৰে ধুনীয়াকৈ পেষ্ট বনাই লওঁ ইয়াতে চেনি দিছোঁ অলপমান আৰু নিমখো দিছোঁ আৰু এতিয়া পেষ্ট বনাই লোৱা হৈ গ'ল মোৰ গোটেইখিনি এয়া আৰু এতিয়া মই ইয়াতে বেকিং পাউদাৰ দিম আৰু অকণমান বেকিং চ'ডাও দিম ইয়াতে এয়া বেকিং চ'ডা দি দিলোঁ দি পেলাই খলটো ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু এয়া প্লেটকেইখন ৰেডি কৰি লৈছোঁ অলপ অলপ তেল দিছোঁ আৰু এয়া মই ৰেডি কৰি উঠি প্লেটকেইখনত দি দিলোঁ বেটাৰটো আৰু কুকাৰত পানী গৰম হ'ব দিছিলোঁ পানীখিনিও গৰম হৈছে এতিয়া মই প্লেটখন বহাই দিম ৰাতিপুৱা এনেদৰেই হেল্ডি নাস্তা খালে অলপ ভাল লাগে সেইকাৰণে ভাবিলোঁ হেল্ডিকৈ কিবা এটা বনাওঁ আৰু আপোনালোককো দেখাই দিওঁ কেনেদৰে কি কৰিলোঁ আৰু এয়া ধুনীয়াকৈ ফুলি আহিছে পিঠাকেইখন আৰু চুৰিখনেৰে এনেদৰে গুজি দি চালোঁ মই পিঠাকেইখন হৈ গৈছে আৰু এয়া মই নমাই ল'লোঁ এতিয়া বহুত গৰম আছে এতিয়া কাপোৰৰে ভালদৰে ধুই পিঠা কেইখন এৰিয়াই ললোঁ আৰু এতিয়া ৰাতিপুৱাৰ ৰঙা চাহ আৰু ইডলি পিঠা এনেদৰে ৰাতিপুৱা ব্ৰেকফাষ্টো কৰি লওঁ আৰু মই এয়া ৰেডি কৰি ল'লোঁ আৰু অলপ গুড়ো লৈছোঁ আৰু মই এতিয়া ব্ৰেকফাষ্টখিনি কৰি লওঁ এয়া মই গুড় পিঠা চাহ খাই লওঁ আৰু আপোনালোকে এনেদৰে ৰাতিপুৱা ব্ৰেকফাষ্ট কৰেনে কৰে যদি জনাব আৰু কেনেকুৱা পাইছে ৰেচিপিটোৱে কমেণ্ট কৰি জনাব আৰু খাই বহুত ভাল লাগে ৰাতিপুৱা এনেকুৱা হেল্ডি ব্ৰেকফাষ্ট তেতিয়াহ'লে মই খাহ চাহখিনি খাই লওঁ আৰু এনেকুৱা নতুন নতুন ব্ৰেকফাষ্ট ৰেচিপি ভিডিঅ' লৈ আকৌ লগ পাম আজিলৈকে আহিছোঁ বাবাই